করেছে সূর্যা কনক্রিটেক সিমেন্ট এন্ড মোর আর সুথল মেন ফোর্স কন্ডমস দ্য গেম অফ লাভ আর এক্সপার্ট ডিশ ওয়াশ বার জলে মশালো অর হলদি কা দাগ কা স্পেশালিস্ট সম্পর্ক নারাখিলে যদি তুমি সুখতে থাকা তেনেহলে মই আজি পর তোমার লগত কোনো সম্পর্কই নারাখো মই তোমার লগত কোনো সম্পর্ক নারাখো মা কোনো সম্পর্ক রিয়ান রিয়ান প্লিজ নাকান্দিবাসন হবনি মায়ে মোর লগত কোনো সম্পর্ক নারাখো বলে কইছে কোনো সম্পর্ক নারাখো বলে কইছে মাক মই বহুত কষ্ট দিলু হবনি বহুত কষ্ট দিলু রিয়ান অলপ ধৈর্য ধরাসন প্লিজ নাকান্দিবা মাক মাক মই বুঝাম মায়ে নিশ্চয় বুঝি পাব তারপর আমি তো তারপর লই আনিম মোক বিশ্বাস কর রিয়ান প্লিজ ঋষভ ঋষভ অ মা শুনচোন অ মা কোৱা থ্যাংক ইউ তই কথাবোৰ কিবা চিন্তা কৰিলি নে কি কথা মা কালি ঘটনাটোৰ বিষয়ে যি হৈ গ'লতো তুমি দেখিছাই তাতে আৰু চিন্তা কৰিবলৈ কি ডাল আছে আছে এতিয়াও চিন্তা কৰিবলৈ বহুত কথাই বাকী আছে এইখিনিয়ে সময় কামবোৰ ঠিকমতে কৰাৰ মা তুমি কি ক'ব বিচাৰিছা মই কিন্তু ঠিক বুজি পোৱা নাই তই একো বুজি পাব নালাগে মাত্ৰ তই কথাবোৰ দেউতাৰক স্পষ্টকৈ ক'ব পাৰিব লাগিব তুমি কি বুজাবলৈ বিচাৰিছা ভালকৈ কোৱাচোন মা এতিয়াৰে পৰা এইখন ঘৰৰ সকলো সম্পত্তি তোৰ এইখন ঘৰত আৰু বাহিৰা মানুহৰ হস্তক্ষেপ নচলিব বাহিৰা মানুহ মানে মই কাৰ কথা কৈছো তই বুজি পাইছ নহয় ৰিয়ানৰ কথা ঠিকেই দেউতাৰে তাক বৰ বিশ্বাস কৰিছিল নহয় মাজে মাজে তো সম্পত্তিবোৰ তাৰ নামত লিখি দিয়াৰ কথা কৈয়ে আছিল এতিয়া ৰাস্তাৰ কাজ যেতিয়া নিজে আঁতৰিছে এতিয়া সকলোবোৰ দায়িত্ব তোৰ মূৰ পাতি লোৱাৰ সময় আহি পৰিছে মা এই গোটেই দেউতাৰ সম্পত্তিবোৰতো মোৰেই আৰু মোৰ পৰা কোনে কাঢ়ি নিব কোৱাচোন কাঢ়ি নিয়াটো ডাঙৰ কথা নহয় তোৰ ওপৰত দেউতাৰ বিশ্বাস আনাটোহে ডাঙৰ কথা তই ইমান দিনে যিবোৰ কৰি আছ শুনিবলৈ বেয়া শুনিলেও দেউতাৰ তোৰ ওপৰত বিশ্বাস হেৰাই যোৱাটো স্বাভাৱিক কথা তই দেউতাৰ বিশ্বাস ঘূৰাই আনিব লাগিব দেউতাৰ এই সম্পত্তিবিলাক তোৰ নিজৰ হাতলৈ কৰিব লাগিব
কিন্তু দেউতাই জানো ইমান সোনকালে সকলোবোৰ মোক এৰি দিব সেইটো তোৰ কেপাচিটি মই মাত্ৰ তোক ৰাস্তাটোহে দেখাই দিছোঁ ৰাস্তাৰ কাইটবোৰ আঁতৰাই ৰাস্তা চাফ কৰাটো তোৰ দায়িত্ব আৰু এটা কথা এইবোৰ কথা কিন্তু তই ভুলতেও ৰিচাৰ আগত নকবি তাইৰ আগত সকলোবোৰ মুকলি হলে বিপদ কিন্তু তোৰেই হ'ব বুজিলিতো দেউতাই পাহৰিলেও মই কেতিয়াও পাহৰিব নোৱাৰো কিন্তু তাৰ লাইফতো এতিয়া আপুনি আছে তুমি তাৰমানে সেই ছোৱালীজনী আৰু মোক লৈ আজিও সন্দেহ কৰি আছা সন্দেহ কৰো নকৰো এইটো পাছৰ কথা কিন্তু যদি সেই ছোৱালীজনী আকৌ তোমাৰ লাইফলে হেয়া কেতিয়াও নহয় প্লিজ ৰিচা তুমি এইবোৰ কথা মনৰ পৰা একেবাৰে উলিয়াই দিয়াচোন তেনেহলে তুমি ৰিয়ানৰ লগতো একো সম্পৰ্ক নাৰাখিবা কাৰণ তুমি ৰিয়ানৰ লগত যিমান সম্পৰ্ক ৰাখিবা সিমান তাইও আহা অকে অকে তুমি যি ভাবিছা তেনেকেই হ'ব কিন্তু এট প্ৰেজেণ্ট মোৰ তাৰ লগত কিছুমান অফিচিয়েল পেণ্ডিং কাম আছে সেইখিনি হাত কৰিব পৰাৰ লগে লগে তুমি ভাবাৰ ধৰণে মই তাৰ লগত একোৱে ৰিলেচন নাৰাখো কিন্তু ৰিচা প্লিজ ট্ৰাষ্ট মি মই তুমি বেয়া পোৱা কাম একোৱে নকৰো ঠিক আছে তোমাৰ তাৰ লগত যিমান অফিচিয়েল কাম আছে সোনকালে শেষ কৰা অফিচিয়েল কামৰ বাহানা লৈ পেলাই সিহঁতলে বাৰে বাৰে ফোন কৰি থকাটো কিন্তু মই সহ্য কৰিব নোৱাৰো ৰিচা মাইণ্ডেড তুমি ভবাৰ দৰে মই ইমান সৰু মগজ লৈ জীয়াই থকা নাই তুমি ভবাতকৈ মই বহুত ওপৰত খেল খেলিছোঁ মা আৰু জিকিলে দেউতাৰ প্ৰপাৰ্টিটো দূৰৰে কথা আন বহুতৰে প্ৰপাৰ্টি মোৰ হাতলৈ আহিব আৰু তেনেকুৱা একো নোহোৱাৰ আগতে মই চব কাম নিপটাই ল'ব বিচাৰিছোঁ কি ঠিক কাৰ মন কেতিয়া সলনি হৈ যায় একোতো ঠিক নাই অ' তাতে আকৌ ইমান ধুনীয়া ৱাইফ এজনী চকুৰ আগত থাকিলেতো আৰু এইটো ৰিয়ান নহয় জানো হয় ৰিয়ানি হয় ৰিয়ান ঋষভৰ অফিচৰ পৰা কি ওলাই আহিছে তুমি ভবাৰ দৰে মই ইমান সৰু মগজ লৈ জীয়াই থকা নাই তুমি ভবাতকৈ মই বহুত ওপৰত খেল খেলিছোঁ মা আৰু জিকিলে দেউতাৰ প্ৰপাৰ্টিটো দূৰৰে কথা আন বহুতৰে প্ৰপাৰ্টি মোৰ হাতলৈ আহিব আমাৰ হাতত একো উপায়ো নাছিল মই এটা কথা বুজি পোৱা নাই তোমালোকে এনেকুৱা কথাৰ কাৰণে এনেকুৱা ডিচিশ্যন কেনেকৈ ল'ব পাৰিলা যাৰ কাৰণে আমাক বেলেগ ধৰণে ভাবিবলৈ বাধ্য কৰিলা আপোনাক মই এতিয়া একো ক'ব নোৱাৰো মাত্ৰ এটা কথা জানি থওক যি হৈছে ভালৰ কাৰণে হৈছে সেইবুলি তোমাৰ জীৱনটো ধ্বংস কৰিব দিব নোৱাৰো নহয় আপুনি মোৰ কাৰণে মিছাই চিন্তা কৰিছে ৰিয়ান বহুত ভাল ল'ৰা কিন্তু মোৰ এনেকুৱা কিয় লাগে ক'ৰবাত যেন কিবা এটা খেলি মেলি হৈ আছে সেয়া আপোনাৰ ভ্ৰম আৰু সেয়া হোৱাটো স্বাভাৱিক মোক লৈ পজিটিভলি চিন্তা কৰিব পৰাকৈ মই তেনেকুৱা একো কামো কৰা নাই যে আচ্ছা এইবোৰ কথা বাদ দিয়ক পুৰণি কথাবোৰ মনত পেলাব বিচৰা নাই ৰিয়াৰ কি খবৰ ভালে আছেনে তাই আপোনাৰ লগত কণ্টেক্ট আছেনে তাইৰ লগত তুমি কি সম্পৰ্ক শেষ কৰিলা আপুনি কোনে কৈছে সম্পৰ্ক শেষ কৰিছোঁ বুলি মাত্ৰ কিছুমান মিছআণ্ডাৰষ্টেণ্ডিঙৰ কাৰণেহে যেতিয়া সেইবোৰ মনৰ পৰা দূৰ হ'ব আমাৰ সম্পৰ্কবোৰো আগৰ নিচিনা হৈ উঠিব তাই এইবিলাক কথা কৈ বৰ দুখ কৰে দুখ মোৰো আছে মই মাত্ৰ সেই সময়খিনিলৈ ৱেইট কৰি আছোঁ এণ্ড আই থিংক সেই সময়খিনি অতি সোনকালে আহিব আচ্ছা মই এতিয়া যাওঁ দেৰি হৈছে নহ'লে ৰিয়ানে মিছাতে চিন্তা কৰি থাকিব আহিছোঁ আতৰি আতৰি দ্ৰিগ
করে দিলে ঘন বিধিকে এন্ধারে শুনিলে আতরি আতরি দিগন্ত ভেদিলে ঘন বিধিকে এন্ধারে শুনিলে খুনির আওয়াজি আখার খুন দুই যায় মো এ বুকু মরম খুনির আওয়াজি আখার খুন দুই যায় মো এ বুকু মরম জোয়ার যদি সাগরত নুঠে মন জিমা কোনে খানিব নুবুজা যদি মোর মরম সকলো কোনে মসিব পোৱা নোপোৱা উমানতে সময় মেলানি দুহাতরে দাওর যদি আকাশত নুরে বৃষ্টি কোনে আনিব মরম যদি দিয়া হসায়ে হাবতিম বুকু রুমেরে দিয়া নিদিয়ার সময়তে জীবন থমকে সমুখতে দিয়া নিদিয়ার সময়তে জীবন থমকে মুখতে আৰু তেনেকুৱা একো নোহোৱাৰ আগতে মই সব কাম নিপটাই ল'ব বিচাৰিছোঁ। কি ঠিক, কাৰ মন কেতিয়া সলনি হৈ যায় একোতো ঠিক নাই। অ' তাতে আকৌ ইমান ধুনীয়া ৱাইফ এজনী চকুৰ আগত থাকিলেতো আৰু। এইটো ৰিয়ান নহয় জানো? হয়, ৰিয়ানি হয়। রিয়ান ঋষভর অফিসের উপর কি ওলাই আছে? মই ভাবিছিলোঁ তই কামবোৰ ষ্টাৰ্ট কৰিছ বুলি। ছাৰ ইয়ান, মই কিন্তু বেছি ৱেইট কৰি নাথাকোঁ। বেছি সময় ৱেইট কৰাটো ময়ো বিচৰা নাই। নাই বিচৰা যদি তই কাম ষ্টাৰ্ট নকৰ কিয়? এনেকৈ বহি থাকিলে কেনেকৈ হ'ব? ঐ, কেনেবাকৈ তই মন সলনি কৰা নাইতো। বেয়া নাপাবি ৰিয়ান, মই কথাবিলাক বৰ স্পষ্টকৈ কওঁ। নারীর মহিমা বুঝাটা বড় টান কাম, আর তাতকৈও ডাঙর কাম হৈছে নারীর মায়াজালৰ পৰা উলাই আহিব পৰাটো। তেনেকুৱা একো নহয়। আর তেনেকুৱা একো নোহোৱাৰ আগতে মই সব কাম নিপটাই ল'ব বিচাৰিছোঁ। কি ঠিক, কাৰ মন কেতিয়া সলনি হৈ যায় একোতো ঠিক নাই। অ' তাতে আকৌ ইমান ধুনীয়া ৱাইফ এজনী চকুৰ আগত থাকিলেতো আৰু। এনিৱেজ, এইখন ল, তাইৰ প্ৰপাৰ্টি ডকুমেণ্টছ। এটা কথা মনত ৰাখিবি ৰিয়ান, এইখন কেৱল তাইৰ তোৰ প্ৰতি থকা বিশ্বাস জন্মাবলৈহে। বাকী অৰিজিনেল ডকুমেণ্টছখিনি এতিয়াও মোৰ লগতে আছে। মোৰ সকলো মনত আছে। কিন্তু ৰ, এইখিনি কাগজ তই ক'ত কেনেকৈ পালি তাই যদি তোক সোধে? তই সেইবোৰ কথা মাথা মাৰিব নালাগে। তোক আচল বস্তুটোহে লাগে, সেইটো তই সময়ত পাই যাবি। বেচেৰাটো।
সি কি ডিল করিলে নিজেই না জানে। কথাবোর ভাল হয়েছে নে বেয়া হয়েছে মানে নিজে ধরব পড়া নাই, কিন্তু মোর কারণে কারবার জীবন ধ্বংস হওয়া তো মানে কেউ নিবিচার। সকলবোর আগর অবস্থালে ঘুরাই অনাত রিয়ানে মোক বহুত সহায় করেছে। এই সকলবোর কারণে রিয়ানোর জীবনত ধুমুহা নামি নাহে তো? নাই নাই, ইয়া কেতিয়াও হব নয়। তেও যেনে মোর কারণে সকলো এড়ি দিবলে বাধ্য হয়েছে, মোরও লাগিলে জীবনত যিমানে ধুমুহা নাহক কিয় মই তেওঁৰ হৈ থিয় দিবই লাগিব। এইটো রিয়ান নহয় জানো? হয় রিয়ানই হয়। রিয়ান ঋষভৰ অফিচৰ পৰা কি ওলাই আহিছে? ঋষভৰ লগত কি কাম আছে? ইমানকে কি চিন্তা কৰি আছেনো? নাই একো নাই। মই আপোনাৰ মনৰ অৱস্থাৰ কথা বুজিব পাৰিছো, কিন্তু এতিয়া জানো সেইবোৰ কথা চিন্তা কৰি থাকি কিবা লাভ হ'ব? সি যে এনেকুৱা এটা কাম কৰিব মই সপোনতো ভবা নাছিলো। নভবাকৈয়ে কেতিয়াবা কিছুমান কাম হৈ যায়। আৰু মই আপোনাক সদায় কওঁ নহয়, নিজৰে হওক বা পৰৰে হওক, মানুহক ইমান বিশ্বাস নকৰিব। মোৰ কথা এবাৰলৈও নাভাবিলে? এনেকুৱা নাৰীৰ পাকচক্ৰত পৰা পুৰুষে আপোনাৰ মোৰ কথা চিন্তা কৰি সেই নাৰীৰ পৰা আঁতৰি নাহে। তুমি ক'ৰ পৰা আহিলা? অলপ কাম আছিল, ৰবা ফ্ৰেছ হৈ লওঁ। ৰবা, তোমাৰ লগত মোৰ অলপ কথা আছে। কোৱাচোন। তুমি মোৰ পৰা কিবা একো কথা লুকোৱা নাইতো? নাই নাইতো, কিয় সুধিলা? এখেতৰ মুখখন দেখিছেনে? জীৱনৰ আধা দুখৰ সময় আনৰ কথা চিন্তা কৰোঁতেই গ'ল, আৰু বাকীখিনি কৰিছে আপোনালোকে সেয়া। আপোনালোক আহিছিল কিয় আমাৰ ঘৰখনলৈ? নাই নাই, তেওঁ তেনেকুৱা হ'ব নোৱাৰে। তেওঁ মোক কথা দিছিল, কি কৰোঁ? তেওঁ কথাটো সোধো নেকি? স্পষ্টকৈ কথাটো সোধাই ভাল হ'ব। Surya Concretec, Cement and More. Aru Sutol. Men Force Condoms, The Game of Love. Aru Expert Dishwas Bar, Jale Masala or Haldi Ka Daag Ka Specialist.